ইফালে কংগ্রেসত অব্যাহত আছে দল ত্যাগৰ ধুমুহা। এপিসিসিৰ সাধাৰণ সম্পাদক মানস বৰাৰ কংগ্রেস ত্যাগ। কংগ্রেসৰ প্ৰাথমিক সদস্য পদ ত্যাগ কৰিছে কংগ্রেস নেতাজনে। মালিকার্জুন খাৰ্গেলৈ ইতিমধ্যে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে মানস বৰাই। কংগ্রেস নেতা প্ৰাক্তন মন্ত্ৰী অকন বৰাৰ পুত্ৰ মানস বৰা বিজেপিত যোগদান কৰাৰ সম্ভাৱনা কংগ্রেস নেতাজনৰ। ইফালে কংগ্রেস এৰিলে জ্যেষ্ঠ নেতা কিশোৰ ভট্টাচাৰ্যও। কংগ্রেসী নেতা অনুজ বৰকটকীয়েও আজি বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে। দল ত্যাগৰ পাছতে সংবাদ মাধ্যমৰ সন্মুখত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মানস বৰাই। ৰাইজৰ কাম কৰাৰ স্বাৰ্থতে কংগ্রেস দল ত্যাগ কৰিলে বুলি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মানস বৰাই। তিনি দশক যি দলত থাকিলো সেই দলত এতিয়া গুৰুত্ব নাই। গুৱাহাটীত কি হয় মোৰ লগত কোনেও একো কথা নাপাতে বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মানস বৰাই। কেইজনমান মানুহে মিলি সকলো কৰে যাৰ বাবে মই আৰু কংগ্ৰেছত থকাৰ প্ৰয়োজন নাই বুলি মন্তব্য কৰিলে মানস বৰাই। মই কংগ্ৰেছ দল ত্যাগ কৰাৰ বাবে গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্বাচনত প্ৰভাৱ পৰিব বুলি মন্তব্য নেতাগৰাকীয়ে। আৰু ইজনৰ পিছত সিজনকৈ কংগ্ৰেছ নেতাই যিহেতু দল ত্যাগ কৰিছে, এক প্ৰকাৰ কংগ্ৰেছৰ দল ত্যাগৰ ধুমুহা উঠিছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন, তাৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছ দলত এই দল ত্যাগৰ যি ধুমুহা, তাৰ পিছতে এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিশেষকৈ আজি দিনটোত যদি আমি চাওঁ, তিনিগৰাকীকৈ কংগ্ৰেছ নেতাই দল ত্যাগ কৰিছে। এ পি চি চিৰ সাধাৰণ সম্পাদক মানস বৰাই কংগ্ৰেছ ত্যাগ কৰিছে। প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ নেতা অকন বৰাৰ পুত্ৰ মানস বৰা আৰু মানস বৰাই কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদো ত্যাগ কৰিছে। ইতিমধ্যে মল্লিকাৰ্জুন খাৰ্গেলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে মানস বৰাই। আৰু উল্লেখ কৰিছোঁৱে আৰু দুজন নেতাই যিহেতু দল ত্যাগ কৰিছে আৰু বিজেপিত ইতিমধ্যে যোগদান কৰাৰ যুঁজাও চলাইছে মানস বৰাই। আৰু মানস বৰাই এই সন্দৰ্ভত বহুকেইটা তথ্যই অৱগত কৰিছে সংবাদ মাধ্যমৰ আগত। মই নিখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ সদস্য হিচাপে মই মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াক মোৰ পদত্যাগ পত্ৰ ইতিমধ্যে প্ৰেৰণ কৰিছোঁ। এইটো কথা সঁচা, মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ অসম প্ৰদেশৰ সাধাৰণ সম্পাদকো আছিলোঁ। নিখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ মই এজন সদস্য আছিলোঁ। সেই অনুযায়ী মই নিখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ সভাপতিক পদত্যাগ পত্ৰ প্ৰেৰণ কৰিব লাগে আৰু মই ইতিমধ্যে কৰিছোঁ। এটা ৰাইট সময়ত যদি ৰাইট এটা সিদ্ধান্ত নলয় তেতিয়াহ'লে কিন্তু আমি কেতিয়াও কাৰো সেৱা কৰিবলৈ আগবাঢ়িব নোৱাৰোঁ বুলি মই ভাবিম। মই যদি আজি ৰাইজক সেৱা কৰিবলৈ আগবাঢ়িব বিচাৰোঁ তেতিয়াহ'লে ৰাইট সময়ত মই ৰাইট কামটো কৰিব পাৰিব লাগিব। আৰু যিহেতু বহুতো কংগ্ৰেছ কৰ্মী বুলি নকওঁ, বহুতো ৰাজনৈতিক কৰ্মী আৰু বহুতো ৰাইজ এই দিছপুৰ সমষ্টিয়ে কওক, গুৱাহাটীৰ কওক, মোৰ লগত জড়িত হৈ আছে। তেখেতসকলে এটা আশাৰ ৰেঙনি মোৰ ওপৰত দেখে, মোৰ ওপৰত বিশ্বাস ৰাখে যে তেওঁলোকৰ হৈ মই কষ্ট কৰিম বা তেওঁলোকৰ কিছু মই জীৱনত এটা পৰিৱৰ্তন আনিব পাৰিম। তেখেতসকলক মই কথা চিন্তা কৰিব লাগিব। পিতৃৰ পৰা মই শিকিবলৈ পাইছিলোঁ, তেখেতৰ লগত জড়িত আছিলোঁ। তেওঁ মই ভাবোঁ ইমান দিনৰ জীৱনৰ ৰাজনৈতিক অভিজ্ঞতা মই নিশ্চয় ৰাইজক সেৱা কৰিবলৈহে ব্যৱহাৰ কৰিব বিচাৰিম।